নমস্কাৰ বন্ধুসকল, জ্ঞান আসামলৈ স্বাগতম জনাইছো আপোনালোকক। আজি মই আপোনালোকৰ ওচৰলে লৈ আহিব বিচাৰিছো কোন কেইটা মাহত জন্ম হোৱা ব্যক্তিসকল জীৱন ৰঙীন হয়, ধন টকা পইচা সম্পত্তিৰ মালিক হয় তেওঁলোক, যাৰ দ্বাৰা তেওঁলোকৰ জীৱন আনন্দদায়ক হয়। প্ৰথমতে আহিছো শাওন মাহত যিসকল ব্যক্তি জন্ম হয়, সেই মাহত শাওন মাহত জন্ম হোৱা ব্যক্তিসকল ধনবান হয়, ধন সম্পত্তিৰ মালিক হয় আৰু জীৱনৰ বহুত ফূৰ্তিদায়ক হয়, তেওঁলোকৰ জীৱনটো বহুত ফূৰ্তিদায়ক হয়, তেওঁলোকে যি মনত বিচাৰে সেইটো পাবলৈ সক্ষম হয়। ছেকেণ্ডতে আহিছোঁ আহিন মাহত যিসকল লোকে জন্মগ্ৰহণ কৰিছে তেওঁলোকৰো জীৱনটো বহুত আনন্দদায়ক হয়, তেওঁলোকৰ কোনো টকা পইচাৰ অভাৱ সৰুৰ পৰাই নহয়, কাৰণ সেই আহিন মাহত যিসকল ব্যক্তি জন্ম হৈছে তেওঁলোক হয়তো পিতৃ সম্পত্তি পাব তেওঁলোকে, বা পিতৃৰ দ্বাৰা টকা পইচা আগতে গোটাই থোৱা পাব, যাৰ দ্বাৰা তেওঁলোক জীৱনটো বহুত ৰঙীন হিচাপে উদযাপন কৰিব পাৰিব আৰু জীৱনত বহুত সুখ শান্তি তেওঁলোকে গোটাব পাৰিব। ব্যৱসায়ৰ দ্বাৰা অধিক ধন সম্পত্তি অৰ্জন কৰিবলৈ সক্ষম হয়, তেওঁলোকৰ তীক্ষ্ণ বুদ্ধি হয় যাৰ দ্বাৰা সকলোকে তেওঁলোকৰ পক্ষলৈ আনিব পাৰে আৰু সেই বুদ্ধিৰ দ্বাৰা তেওঁলোকে বেলেগৰ পৰা ধন টকা পইচা অৰ্জন কৰিবলৈ যি সুবিধা অতি সোনকালে ল'ব পাৰে, যাৰ দ্বাৰা তেওঁলোক বিলাসী জীৱন যাপন কৰিব পাৰে, ধন টকা পইচা কোনো কম নহয় তেওঁলোকৰ আৰু যি বিচাৰে তাকে মনৰ ওচৰলৈ বা নিজৰ ওচৰলৈ আনিব পাৰে। তেওঁলোক খুব বিদেশত থাকি ভাল পায়, তেওঁলোকে ফুৰিবলৈ ইনটাইম যাবলৈ তেওঁলোকৰ কোনো অৰ্থৰ পুঁজি টকা পইচাৰ অভাৱ কেতিয়াও নহয় তেওঁলোকৰ, তেওঁলোকৰ বৃদ্ধলৈকে তেওঁলোকৰ টকা পইচাৰ অভাৱ নহয়। আহিন মাহত জন্ম হোৱা ব্যক্তিসকলৰ জ্যোতিষশাস্ত্ৰৰ মতে এই মাহত জন্ম হোৱা ব্যক্তিসকল খুব ধনবান হয়। তাৰপিছতে আহি চ'ত মাহত জন্ম হোৱা ব্যক্তিসকলো জীৱনত বহুত সুখী হয়, ভোগী হয়, ধনবান হয় তেওঁলোক, সৎচিন্তা কৰে তেওঁলোকে, যাৰ ফলত তেওঁলোকৰ জীৱনটো মধুৰ হয়, জীৱনত প্ৰতিটো মুহূৰ্ত বহুত তেওঁলোকৰ আনন্দদায়ক হয়, যি ইচ্ছা তাকে কৰিয়ে তেওঁলোকে, আৰু সেই কাম কৰিবলৈ তেওঁক কোনো ৰখাব নোৱাৰে কাৰণ তেওঁলোকৰ হাতত টকা পইচাৰ অভাৱ নাথাকে এই মাহত চ'ত মাহত জন্ম হোৱা ব্যক্তিসকলৰ। গতিকে এই তিনিটা মাহত জন্ম হোৱা ব্যক্তিসকলৰ জীৱন বহুত ফুৰ্তিয়াল হয়, আনন্দদায়ক হয় আৰু সুখী হয়। গতিকে আপুনি কোন মাহত জন্ম মোক কমেণ্ট কৰি জনাব। গতিকে আজিলৈ ইমানে আছিলে, ধন্যবাদ।